এইবোৰ দেখি শুনি মানুহজনে একেবাৰে সহ্য কৰিব পৰা নাই। এজনীৰ যি হ'ল হ'ল, দুজনীৰ যদি এনেকুৱা অৱস্থা হয় মানুহজনেনো বাৰু কেনেকৈ সহ্য কৰিব। তোমাৰ পৰা কনফাৰ্মেশ্যন পালোঁ যেতিয়া ইমিডিয়েট মই তাইক জনাই দিম। কি ডিভোৰ্চ? মই সিহঁত দুটাৰ ডিভোৰ্চ কৰাইহে এৰিম। মিছা কথা কৈ আমাৰ ঘৰৰ বোৱাৰী হোৱাৰ মন, তাই কেনেকৈ আমাৰ ঘৰৰ বোৱাৰী হৈ থাকে চাই ল'ম। আমাকতো জ্বলাই পৰাই মাৰিছই, এতিয়া দেউতাকো অশান্তি দিবলৈ আৰম্ভ কৰিছ। তোৰ লগত লেকচাৰ মাৰি থাকিবলৈ চবকে ৰুণঝুন বুলি নাভাবিবি। কাবেৰী এইফালে আহ। তই একো নজনাকৈ কথা কিয় কৈছ? তাই মোৰ লগত লেকচাৰ মাৰি থকা নাই, চাহ একাপ দিবলৈ আহিছিল, যিটো কাম আচলতে তই কৰিব লাগিছিল। মইনা, দাদা কি হ'ল? একো হোৱা নাই। গাবে নেকি? নহয়। কোনোবাই কিবা কৈছে? নাই, কোনেও একো কোৱা নাই। কোনে কি কৈছে মোক ক। নাই দাদা, একো কোৱা নাই। মিছা নামাত দিবি মইনা, কোনে কি কৈছে ক। মনটো কিবা এটা ভাল লগা নাই। মন কিয় বেয়া লাগিছে? ঘৰখনত কোনেও দেখোন মোক বুজিবলৈকে চেষ্টা নকৰে। কিয়? তোকতো ঘৰৰ সকলোৱে বুজি পায়, মৰম কৰে। মৰম হয়তো কৰে, নহ'লেনো এইখন ঘৰত মই নিজৰ ঘৰৰ দৰে থাকিব পাৰোঁনে? তেনেহ'লে প্ৰব্লেমটো ক'ত? মৰম কৰে ঠিকেই, কিন্তু মোৰ মনৰ কথাবোৰ বুজিবলৈ কোনেও চেষ্টা নকৰে। একমাত্ৰ বৌয়ে যি মোক বুজি পাইছিল। বৌ গুচি যোৱাৰ পিছৰ পৰা মনৰ কথাবোৰ পাতিবলৈ লগ এটাও নাইকিয়া হ'ল। দাদা, মইতো এইখন ঘৰৰ কেতিয়াও বেয়া চিন্তা নকৰোঁ, তথাপিও মানুহবোৰে মোক কিয় বুজি নাপায়? আনৰ কথা মই নাজানো, কিন্তু মই তোক বহুত ভালকৈ বুজি পাওঁ। নাই দাদা, আপুনিও মোক বুজি নাপায়। তেনেকৈ কিয় ক'লি? আপোনাক মোৰ দৰকাৰী কথা কেইটামান ক'বলগীয়া আছিল, কেইবাবাৰো চেষ্টা কৰিলোঁ, আপুনি কথাবোৰ মোক ক'বলৈ সুবিধাই নিদিয়ে, অথচ সেইখিনি কথা জনাটো আপোনাৰ দৰকাৰ। কি কথা কচোন? মানে দাদা, শৰ্মিলা বেবি শুনাচোন, কোৱা। মই ইমিডিয়েট গুৱাহাটীলৈ বেক কৰিব লাগিব জানা। কিয়? আহিছিলাহে দিল্লীৰ পৰা মিষ্টাৰ খান্না আহিছে, কাইলৈ ৰাতিপুৱাই যাবগৈ, গতিকে ইভিনিং এখন ইম্পৰ্টেণ্ট মিটিং আছে, এটেণ্ড নকৰিলে প্ৰব্লেম হ'ব। এই যা, মই কামবোৰ শেষ কৰি লৰালৰিকৈ ঘৰলৈ যাবলৈ ৰেডি হৈছিলোঁহে। চৰি বেবি, মই কাইলৈ আহি যাম নহয়। ঠিক আছে, কিন্তু ভাল খবৰটো ভাল খবৰটো মই কাইলৈ আহি শুনাম, ৱেইট কৰা। ঠিক আছে, উপায়তো নাই ৱেইট কৰাৰ বাহিৰে। চিয়'ৰ কাইলৈ আহি যাম। অ'কে অ'কে, বাই বাই। ভণ্টি, অ' ভণ্টি, ভিতৰত কি হৈছে? মই এটা কথা বুজি পোৱা নাই দাদা, কৈছিলি বৌৰ বায়েককহে বিয়া কৰোৱাৰ কথা, আৰু বিয়া কৰালি ভনীয়েকক, বিয়াৰ কথাটো ঘৰত এবাৰলৈ নজনোৱাকৈ বিয়া পাতিলি। এফালৰ পৰা চাবলৈ গ'লে মই তোৰ ঘৰত থাকিবই নালাগে, মই বাৰু সেইবোৰ কথা ধৰি থকা নাই। ভণ্টি ৰবি, তই যি কম বুলি ভাবিছ মই সেইটো ক'ব বিচৰা নাই, মই বেলেগ এটা কথাহে ক'ব বিচাৰিছোঁ। কি?
দুইটাই নিজৰ নিজৰ ঘৰ এৰি সংসাৰ পাতিবৰ কাৰণে নিশ্চয় এটা ভাল বুজাবুজি থাকিব লাগিব। কিন্তু কতা, মই তোৰ আৰু বৌৰ মাজত একো বুজাবুজি দেখাই নাই। সকলো কথাতে ভুল বুজাবুজি আৰু কাজিয়া। জানো তেওঁৰ এইকেইদিন কিয় খং উঠি আছে? তই কথা লুকাবলৈ চেষ্টা কৰিব নালাগে। যি বুজিব লাগে মই সকলো কথা বুজি পাইছোঁ। ঘৰৰ মানুহৰ পৰা আঁতৰি তহঁতে সংসাৰ পাতিলেও এটা কথা সঁচা যে তহঁতৰ মাজত তিল মাত্ৰ বুজাবুজি নাই। নহয়, তেনেকুৱা নহয়। মই কি ক'ব খুজিছোঁ শুনি ল প্ৰথমতে। কি? বুজাবুজি নথকা দুজন মানুহৰ সংসাৰ, তাকো ঘৰ দুখনৰ পৰা আঁতৰি। কথাটো যেন মানি ল'বলৈ টান হয়, কিন্তু ইয়াৰ আচল কাৰণটো কি মই জানিব বিচাৰিছোঁ। মানে স্পষ্টকৈ কৈছোঁ, এই বিয়া হ'বলৈ পালে কেনেকৈ? মই এটা কথা ঠিক বুজিছোঁ, এই বিয়াৰ আঁৰত নিশ্চয় কিবা এটা বিশেষ কাৰণ থাকিব লাগিব। কি সেই বিশেষ কাৰণ? তই কথা লুকুৱালে নহ'ব দাদা, কিয় এনেকুৱা হ'ল? তই ক'ৰবাত ভুল কৰিছিলি নেকি? হা, ক'ম তোক, মই সকলো কথা খুলি ক'ম, কিন্তু আজি নহয়। যিখন ঘৰত মোৰ কোনো অস্তিত্বই নাই সেইখন ঘৰক ঘৰ বুলি ভবাৰো মোৰ কোনো প্ৰয়োজন নাই। শেষ কৰি দিম মই একফালৰ পৰা। কুনকুন, তুমি নিজৰ মতে কিবা এটা ভাবি ল'লে নহ'ব নহয়। এইখন ঘৰত তোমাৰ কোনে অস্তিত্ব নোহোৱা কৰিলে? এইখন তোমাৰ আৰু মোৰ ঘৰ, নিজৰ ঘৰত তোমাৰ অস্তিত্ব নোহোৱাব পাৰিল কেনেকে? মোক প্ৰশ্ন কৰাৰ আগতে এবাৰ নিজক সুধি চোৱা। মই নিজক সুধি চাই কৈছো, তুমি নিজৰ মতে কিবা এটা ভাবি লোৱাৰ বাহিৰে বেলেগ একো হোৱা নাই। তাৰ মানে কি? মোৰ ভাবিব পৰা শক্তি নাই, মই একো বুজি নাপাওঁ। কি ভাবিলা তুমি কোৱাচোন? তুমি তুমি সেই আগৰ পলাশ হৈ আছানে? নাই, তোমাক তোমাক সলনি কৰা হৈছে। কোনে? প্ৰশ্ন নকৰিবা, তুমি সকলো জানা। তুমি কি কৈ আছা গুণগুণ? মই সঁচাকৈ একো বুজি পোৱা নাই, তুমি এইবোৰ কি কৈ আছা? তুমি কি বুজি পোৱা নোপোৱা সেইবিলাক মই একো নাজানো। মই মাত্ৰ এটা কথাই জানো যে মই সুদাই নেৰো। তোমাক মোৰ পৰা আঁতৰাই নিব বিচৰাজনকো মই সুদাই নেৰো, আৰু মোৰ পৰা আঁতৰি যাব বিচৰাবোৰকো মই সুদাই নেৰো। মই তোমাৰ পৰা আঁতৰি যাব বিচাৰিছো, কোনে মোক তোমাৰ ওচৰৰ পৰা কাঢ়ি নিব বিচাৰিছে? জনা কথাবোৰকে সুধি নাথাকিবলৈ কৈছো নে নাই? মই মোৰ ঘৰ, মোৰ মা দেউতা সকলোকে এৰি মই তোমাৰ ওচৰলৈ বিচাৰিছো। তাৰ পিছতো তুমি কি ভাবিছা মই তোমাক এৰি দিম? নিদিও, কেতিয়াও নিদিও। সময় থাকোঁতে যাতে সকলোৱে কথাবিলাক বুজি পায়, নহলে মই সব শেষ কৰি দিম। কোন কোন তুমি কথাবোৰ কিয় এনেকে ভাবিছা? আমি জানো ঠাণ্ডা মগজৰে কথাবোৰ আলোচনা কৰিব নোৱাৰো। তুমি শুনাচোন, ৰঞ্জনে যদি কথাবোৰ মানি নলয়, ওলোটাই আমাৰ ওপৰত কেছ কৰি দিয়ে, তেনেহ'লে কোৰ্টলৈ অহা যোৱা কৰাৰ বাবে সাজু হৈ থাকিলে ভাল। মৃত্তিক, মই তোমাক কথা এটাৰ কাৰণে ফোন কৰিছোঁ। কি কথা? মই মানে কামটো কণ্টিনিউ নকৰোঁ বুলি ভাবিছোঁ। মানে অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব আমার অহমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করিলে আইডিয়া 4G আর ISL সিজন 4। কেইটা বাজিলে এতিয়া? আরে, আপুনি দেখোন মোক অদৰকাৰী কামত ঘূৰি ফুৰা মানুহৰ দৰে প্ৰশ্ন কৰিছে। যি কামতেই নুঘূৰা কিয়, ঘৰলৈ উভতি অহাৰ এটা নিৰ্দিষ্ট সময় থাকে। মই সেই সময়টো ব্ৰেক কৰিছোঁ বুলি ভবা নাই। কি কথা কৈছা মলয়া, ঘূৰিটো চোৱাচোন, মহিলা এগৰাকী বাহিৰত ৰৈ থকাৰ সময় হৈ থকা নাই। চাওক, মই নীলাক্ষীৰ লগত এটা গুৰুত্বপূৰ্ণ কথা পাতিবলৈ গৈছিলোঁ, আৰু তাইৰ ঘৰটো ওচৰত নহয়, গতিকে দেৰি হোৱাটো স্বাভাৱিক। মই এটা ভাল খবৰ লৈ আহিছোঁ, আৰু আপুনি এতিয়া হোৱাই নোহোৱাই মোৰ লগত তৰ্ক কৰি পৰিৱেশটো নষ্ট কৰিবলৈ চেষ্টা নকৰিব। কি ভাল খবৰ আনিছা তুমি? নীলাক্ষীয়ে কথাটো মানি লৈছে। প্ৰথমতে অকণমান আফচোচ কৰিছিল, কিন্তু কথাবোৰ মই বুজাই দিয়াৰ পিছত আৰু সিহঁত দুটাৰ মনৰ মিল হৈছে বুলি জনাৰ পিছত আৰু আপত্তি কৰা নাই। ভাল, খুব ভাল। কথাবোৰ তুমি বিচৰা ধৰণে হৈছে যেতিয়া, আৰু নীলাক্ষীয়েও আপত্তি কৰা নাই, তেনেহ'লে খুব ভাল কথা হৈছে। আপুনি কথাটো নাই,
মই অসন্তুষ্ট হৈ কোৱা নাই, মই সম্পূৰ্ণ সন্তুষ্ট। কিন্তু এটা কথা মনত ৰাখিলে ভাল, ৰুঞ্জনে যদি কথাবোৰ মানি নলয়, ওলোটাই আমাৰ ওপৰত কেছ কৰি দিয়ে, তেনেহ'লে কোৰ্টলৈ অহা যোৱা কৰাৰ বাবে সাজু হৈ থাকিলে ভাল। ভাৱমূৰ্তিও চাবলগীয়া হ'ব চাগে। আৰু সেইটো হ'লেই ছ'চাইটিত আমাৰ ঘৰখনৰ পজিশ্যনটো চাবলগীয়া হ'ব চাগে। তাই আমাৰ ওপৰত কেছ দিয়ে, তাইৰ ইমান সাহস, ময়ো চাই ল'ম। কাইলৈকে তাইক মই ডিভৰ্চৰ কথা জনাই দিম। চাব দেই, লাহেকে। গাটো দুৰ্বল লাগিছে নেকি? হেল্ল', তোমাক এটা কথা ক'বৰ কাৰণে ফোন কৰিছো। হয় কওক। আমি মৃত্তিকৰ বিয়াৰ কথা চিন্তা কৰিছো। তোমাৰ দৰে মিছলীয়া ছোৱালী এজনীৰ লগত তাৰ গোটেই জীৱনটো ধ্বংস হৈ যাওক, সেইটো আমি কেতিয়াও নিবিচাৰোঁ। গতিকে তুমি বেছি চিঞৰ বাখৰ নকৰি ডিভৰ্চ পেপাৰত ছাইন কৰি দিবা অতি সোনকালে। হেল্ল'। হয়, শুনি আছো। আমি দুই এদিনতে উকিলৰ লগত কথা পাতি তোমাক জনাম। হয়, চাবা যাতে এই কথাৰ কোনো হেৰ ফেৰ নহয়। হ'ব। অধৈর্য হওয়ার দরকার নাই। আসলতে দেউতা মায়ে এবারও কথাবোৰ মোৰ লগত আলোচনা নকৰাকৈ তেওঁক জনোৱাটো ভাল কথা হোৱা নাই। কথাটো মই একেবাৰে সহজভাৱে ল'ব পৰা নাই। তই কি ভাবিছ? মই এতিয়া একো ভবা নাই। মোৰ কথা হ'ল, এটলিষ্ট মায়ে এবাৰ কথাটো মোৰ লগত আলোচনা কৰি ল'ব লাগিছিল। হ'ব দে, যি হ'ল হ'ল, কোৱাটোতো কৈয়েই দিলে। এতিয়া সেইবোৰ লৈ হুলস্থুল কৰি জানো কিবা লাভ আছে? এতিয়া গোটেই কথাটো ডিপেণ্ড কৰিছে তোৰ ওপৰত। যি কৰ, সঠিকভাৱে ভাবি চিন্তি কৰিলেই হ'ল। তথাপিও তুমি দেউতা মাক এবাৰ বুজাবা, তেওঁ যাতে এবাৰো মোৰ লগত আলোচনা নকৰাকৈ এইবোৰ কথা ৰাখ নাপাৰে। আৰু দেউতা পল্লৱে ফোন কৰিছে। হেল্ল'। অ পল্লৱ, কোৱা। মৃত্তিক, মই তোমাক কথা এটাৰ কাৰণে ফোন কৰিছোঁ। কি কথা? মই মানে কামটো কণ্টিনিউ নকৰোঁ বুলি ভাবিছোঁ। মানে? মানে মই কামটো এৰিম বুলি ভাবিছোঁ। তোমালোক কি মানুহে পল্লৱ? ইমান বিশ্বাস কৰি তোমাক এটা কামৰ দায়িত্ব দিলোঁ আৰু তোমাৰ মন গ'লে অফিচ আহিবা, মন নগ'লে অফিচ এৰি গুচি যাবা, এইবোৰ কি কথা হ'ল নেকি? নহয় মানে মৃত্তিক, পল্লৱ মই এতিয়া তোমাৰ লগত কথা পাতিব নোৱাৰোঁ, অফিচলৈকে কথা পাতিছোঁ। কি হ'ল? দেউতা, মই তোমাক পিছত কৈ আছোঁ। কি ক'লা তুমি? গাত লাগিছে। গুনগুন, চিঞৰিছা কিয়? চিঞৰিবলগীয়াকৈতো মই একো কথা কোৱাই নাই। তুমি তোমাৰ মতে কথা কিছুমান কৈ যাবা আৰু আমি শুনি যাম। আমি? আমি মানে কোনকোন? তুমি আৰু পাৰিজাত। কিয়? মোক কি তোমালোকৰ পৰা আঁতৰাই পঠিয়ালা? অৰ্ধাংগিনী, অৰ্ধাংগিনী।
দাদা, তোর এটা দুঃখ কি জান, কথা খোলাক কব নো। খুব বেশি খোলা হওয়াটো বেয়া, কিন্তু প্রয়োজনত খোলা হব পাৰিব লাগিব। সকলো কথা খোলাক নকলে কি হয়েছে আলোচনা নকরিলে তোর কি হয়েছে আনে কেনে গম পাব? কিনো হয়েছে মন, ঠিকই তো আছো। আকো ফাঁকি, তই মোর আগতো ফাঁকি মারিবলে চেষ্টা করে আছো দাদা। অফিসর কিবা এটা কথাক লৈ টেনশনত আছো, বেলেগ একো নহয়। কোসন শুনু, সলভ করিব নোৱাৰিলে বুঝিটো পাম। প্রয়োজন বুলি মই ভাবিলে তোক মই নিশ্চয় কম। প্রয়োজন হোৱা নাই নে কব বিচাৰা? কিনো একেটা কথাতে লাগি তই মোক দিগদাৰি দি আছো। ঠিক আছে বাৰু, কবলে বেয়া পাইছে যদি নালাগে কব, বৌকটো কব পাৰ। বা ককায়েক ভনীয়েক মিলি মোৰ কথা কিবা আলোচনা কৰি আছে? আলোচনা কৰি থকাতকৈ ডাইৰেক্টলি কৈ দিলেই চোন ভাল হয়। কিয় তেনেকৈ কৈছা বৌ? আমি তোমাৰ কথা একো আলোচনা কৰাই নাই, ইয়াৰে কিবা এটা প্ৰব্লেম হৈ আছে। মই কৈছোঁ যে মোক কবলৈ বেয়া পাইছে যদি নালাগে কব, বৌকটো কব পাৰ। তোমাৰ কিন্তু এটা গুণ বৰ ভাল দেই পাৰিজাত, তুমি চিটুৱেশ্যনটো বৰ ধুনীয়াকৈ মেনেজ কৰি ল'ব জানা ন? কি ক'লা তুমি? গাত লাগিছে গুণগুণ। চিঞৰিছা কিয়? চিঞৰিবলগীয়াকৈতো মই একো কথা কৈ নাই। তুমি তোমাৰ মতে কথা কিছুমান কৈ যাবা আৰু আমি শুনি যাম। আমি? আমি মানে কোন কোন? তুমি আৰু পাৰিজাত। কিয়? মোক কি তোমালোকৰ পৰা আঁতৰাই পঠিয়ালা? গুণগুণ, তুমি সঁচাই ধৈৰ্যৰ বান ছিঙি যোৱাকে কথা কোৱা। ময়ো ধৈৰ্যৰ ভিতৰত থকা বুলি তুমি নাভাবিবা। মই কি কৰিলো, কি কৰিলো আমি তোমাক? হোৱাই নোহোৱাই এনেকৈ মোৰ কথা সমালোচনা কৰি থকাটো কি স্বভাৱ তোমালোকৰ? কিবা যদি প্ৰব্লেমে আছে মুখৰ আগত কৈ দিলেইতো হ'ল। গুণগুণ, এনেই মোৰ টেনচন হৈ আছে, অদ্ভুত কথা এটা কৈ আৰু মোক টেনচন নিদিবা। টেনচন? তোমাৰ টেনচন মই নাজানো। তোমাৰ যদি কিবা টেনচনেই আছে মোক কোৱাত আপত্তি কি হয়? সেই সুযোগটো জানো তুমি মোক দিছা? এবাৰো সুধিছানে যে মোৰ কি হৈছে? অদ্ভুত কথা এটা কৈ নিজেও চিন্তাত থাকিবা, মোকো অশান্তি দিবা। এবাৰলৈ ভাবি চোৱা নাই যে আন দহখন সংসাৰৰ দৰে আমাৰ সংসাৰখন কিন্তু নৰ্মেল নহয়? তোমাৰ আৰু মোৰ মাজত অকণমানো ভুল বুজাবুজি, তোমাক মোক নি ক'ত পেলাব তুমি কল্পনাও কৰিব পৰা নাই। কথাবোৰ এবাৰ সুস্থ হৈ ভাবা, পিছত কিন্তু কোনেও কাকো দুখ দি লাভ নহ'ব। কাক অসুস্থ বুলি ক'লা তুমি? কোনে অসুস্থৰ দৰে কাম কৰিছে? মোৰ পৰাও যে তুমি কথা লুকুৱাবলৈ চেষ্টা কৰিবা মই কেতিয়াও ভবাই নাছিলো। পলাশ, অভিনয় কৰি আছা ন মোৰ লগত? আৰু কিমান অভিনয় কৰিবা তুমি এনেকৈ? গুণগুণ, কথাটো দাদাৰ লগত পাতিছো, কিবা এটা কৰিব লাগিব বুজিছা। এনেকৈ আৰু থাকিব নোৱাৰি, এনেকৈ আৰু হুলস্থুল কৰি থাকিবলৈ সিহঁতৰ বাৰু অকণো লাজ নালাগে নে? কোনে কেতিয়া কি ক'লে তোমাক? অ' হয় নেকি? ঠিক আছে ৰবা। কিয় ইমান কাজিয়া কৰি থাকা? মোৰ একদম ভাল নালাগে। শিল্পী, নোখোৱাকৈ উঠি গলা যে? মই আৰু নাখাওঁ, মই তোমালোকক বেয়া পাইছো অনবৰতে হাৰি কাজিয়া কৰি থাকা। তোৰনো কিয় খোৱা বোৱা কৰিবলৈ মন নাযায় সেই কাৰণটো মই জানিব লাগিব। তেনেকুৱা একো বিশেষ কাৰণ নাই মা। মই যদি কওঁ সেই কাৰণটো ৰুণঝুন, তেতিয়া তই কি কবি? এইবোৰ কথাৰ মাজত মা তুমি ৰুণঝুনক কিয় টানিছা? কোনবোৰ কথাৰ আঁৰত কি আছে সেইবোৰ মই নুবুজা নহয়। কোনে ফোন কৰিছিলে তোক? কি ক'লে তেওঁ? মায়ে মানে ভিন্দুৰ মাকে। কি ক'লে? মোৰ আৰু তেওঁৰ কি ক'লে? ডিভৰ্চৰ কথা ক'লে। কি? অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব।
co-powered by Whisk Farm. Whisk Farm or top gold biscuit, cheese or asol huad. Hohojuk korise, Idea 4G, Aru, ISL Season 4.